এবাৰ বন ধ্বংসৰ বিৰুদ্ধে চান্দুবিত ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। পথ উন্নয়নৰ নামত চান্দুবিৰ পথৰ দুয়োকাষৰ গছ কটাৰ সিদ্ধান্তৰ বিৰোধিতাৰে প্ৰতিবাদত বহিছে ৰাইজ। উল্লেখযোগ্য যে পথ উন্নয়নৰ নামত প্ৰায় 4 কিলোমিটাৰ জুৰি এফালৰ পৰা কাটি পেলোৱা হ'ব মূল্যৱান গছসমূহ। বন ধ্বংস নকৰি বিকল্প ব্যৱস্থাৰে পথ নিৰ্মাণৰ দাবীত সমবেত হয় শ শ লোক। স্থানীয় ৰাইজৰ উপস্থিতিত বিভিন্ন দল সংগঠনে সাব্যস্ত কৰে প্ৰতিবাদী কাৰ্যসূচী। মুদুকীত ৰাজহুৱা সভা অনুষ্ঠিত কৰি দেশতকৈ মোমাই ডাঙৰ নহয় হুংকাৰ দিলে প্ৰকৃতিপ্ৰেমী ৰাইজে। লগতে বন ধ্বংস কৰি পথ নিৰ্মাণ কৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ অঞ্চলবাসীৰ। বন ধ্বংসৰ বিৰুদ্ধে এয়া ব্যাপক ৰূপত প্ৰতিবাদী কাৰ্যসূচী। চান্দুবিৰ জৈৱ বৈচিত্ৰ ৰক্ষা কৰক দাবী উত্থাপন কৰা হৈছে। ৰাইজে প্ৰতিবাদ সাব্যস্ত কৰিছে। তাত বন্যপ্ৰাণীক ৰক্ষা কৰক দাবী উত্থাপন হৈছে। গছ বচাওক প্ৰকৃতি বচাওক দাবী উত্থাপন হৈছে। পথ উন্নয়নৰ নামত চান্দুবিৰ পথৰ দুয়োকাষৰ গছ কটাৰ সিদ্ধান্তৰ বিৰোধিতা কৰা হৈছে আৰু যাৰ বাবে প্ৰতিবাদত বহিছে ৰাইজ। উল্লেখযোগ্য যে পথ উন্নয়নৰ নামত প্ৰায় 4 কিলোমিটাৰ জুৰি এফালৰ পৰা কাটি পেলোৱা হ'ব এই অঞ্চলটোৰ মূল্যৱান গছসমূহ। বন ধ্বংস নকৰি বিকল্প ব্যৱস্থাৰে পথ নিৰ্মাণৰ দাবীত সমবেত হয় শ শ লোক। স্থানীয় ৰাইজৰ উপস্থিতিত বিভিন্ন দল সংগঠনে সাব্যস্ত কৰে এই প্ৰতিবাদ। মুদুকীত ৰাজহুৱা সভা অনুষ্ঠিত কৰি দেশতকৈ মোমাই ডাঙৰ নহয় বুলি হুংকাৰ দিলে প্ৰকৃতিপ্ৰেমী ৰাইজে। লগতে বন ধ্বংস কৰি পথ নিৰ্মাণ কৰিলে তীব্ৰ আন্দোলন গঢ়ি তোলাৰ হুংকাৰ দিলে অঞ্চলবাসীয়ে। মানুহৰ আবেগ অনুভূতি আপোনালোকক কওঁ, কিছুদিন আগত দুমাহমান আগত অসম নাট্য সন্মিলনৰ পুৰণি গুদাম শাখাৰ উদ্যোগত 10 দিনীয়া গ্ৰীষ্মকালীন শিশুনাট কৰ্মশালাৰ সফল পৰিসমাপ্তি। সামৰণি অনুষ্ঠানত প্ৰশিক্ষাৰ্থীসকলৰ দ্বাৰা পুৰণি গুদাম প্ৰেক্ষাগৃহত শিশুনাট মঞ্চস্থ কৰা হয়। শিশুনাট উদ্বোধন কৰে নাট্য সন্মিলনৰ প্ৰাক্তন সভাপতি যুগল দেৱগোস্বামীয়ে। শিবিৰত অংশগ্ৰহণ কৰা কণ কণ শিশুসকলে কৰা মন পৰোহা অভিনয়ে সকলোকে আকৰ্ষিত কৰে। অসম মীন উন্নয়ন নিগমৰ নিযুক্তি কেলেংকাৰীক লৈ সৰব মন্ত্ৰী পৰিমল শুক্লবৈদ্য। অহা 28 জুলাইৰ ভিতৰত জাননীৰ উত্তৰ দিব নোৱাৰিলে চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ব 217 গৰাকী কৰ্মীক। শনিবাৰে হাইলাকান্দিত জিলা উপায়ুক্ত কাৰ্যালয়ত উপস্থিত হৈ সংবাদ মাধ্যমৰ আগত এই মন্তব্য ৰাজ্যৰ পৰিবহণ, মীন আৰু আবকাৰী বিভাগৰ মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ। ৰাজ্য চৰকাৰে ইতিমধ্যে নিযুক্তিৰ তদন্ত কৰাৰ বাবে ৰাজ্যৰ মুখ্য সচিবৰ নেতৃত্বত এখন 4-জনীয়া কমিটি গঠন কৰি দিছে। কমিটিয়ে দিয়া তদন্ত প্ৰতিবেদন অনুসৰি 220 নিযুক্তিৰ ভিতৰত 217খনেই ভুৱা। 28 জুলাইৰ ভিতৰতেই জাননীৰ উত্তৰ দিব নোৱাৰিলে চাকৰিৰ পৰা বৰ্খাস্ত কৰা হ'ব অভিযুক্ত কৰ্মচাৰীক। অবৈধভাৱে নিযুক্তি দিয়া ব্যক্তিসকলৰ বিৰুদ্ধেও ব্যৱস্থা লোৱা হ'ব বুলি ঘোষণা কৰে মন্ত্ৰী শুক্লবৈদ্যই। এনকোৱাৰি চলিছে আৰু চলা নহয়। চাকৰিৰ ক্ষেত্ৰত আপোনালোকে এই কথাটো গম পাইছেহি যে চিফ ছেক্ৰেটাৰী গভৰ্ণমেণ্টৰ আটাইতকৈ উচ্চ পদস্থ যিজন আমাৰ ডাঙৰীয়া চিফ হয় তেওঁ এনকোৱাৰি কৰি ৰিপৰ্ট দিলে। এতিয়া তেওঁৰ ৰিপৰ্টত আমি ভাবি আছোঁ যে তেওঁলোক অবৈধভাৱে নিযুক্তি পালে, সেইকাৰণে আমি নটিচ কৰিলোঁ। এতিয়া নটিচ পোৱাৰ জবাব পোৱাৰ পাছতে তেতিয়া গম পাম কোনে অবৈধভাৱে নিযুক্তি দিলে। তো যিজনে অবৈধভাৱে নিযুক্তি দিছে ইয়াতে এজনো থাকিব পাৰে, গ্ৰুপো থাকিব পাৰে, কাজেই গোটেইখিনি প্ৰক্ৰিয়া চলি থাকে। বিশ্বনাথ চাৰিআলিৰ জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচনা বাস্তলাই CBSEৰ 10ম শ্ৰেণীৰ চূড়ান্ত পৰীক্ষাৰ ফলাফলত সফলতা লাভ কৰিছে। জৱাহৰ নবোদয় বিদ্যালয়ৰ ছাত্ৰী লোচনাই মুঠ 5 নম্বৰৰ ভিতৰত 499 নম্বৰ লাভ কৰিবলৈ সক্ষম হৈছে। শ্বিলং মণ্ডলৰ জৱাহৰ নবোদয় শিক্ষা সমিতিৰ অধীনৰ বিশ্বনাথৰ নবোদয় বিদ্যালয়ৰ লোচনাই ইংৰাজী, গণিত, অসমীয়া, সমাজ বিজ্ঞান বিষয়ত 1 নম্বৰকৈ লাভ কৰাৰ বিপৰীতে বিজ্ঞান বিষয়ত 99 নম্বৰ লাভ কৰিছে। 99.80% নম্বৰ লাভ কৰি দেশৰ ভিতৰতেই জিলিকি উঠিছে মেধাৱী লোচনা। এই সন্দৰ্ভতে আমাৰ সাংবাদিকৰ এক প্ৰতিবেদন আগবঢ়াইছো। হোৱা CBSEৰ 10ম শ্ৰেণীৰ যি ফলাফল, সেই ফলাফলত আচলতে দেশৰ ভিতৰতে উজ্বলি উঠিছে বিশ্বনাথ চাৰিআলিৰ এগৰাকী মেধাৱী ছাত্ৰী
99.80% নম্বৰ লাভ কৰি বিশ্বনাথ চাৰিআলিৰ লোচনা বাছতলা নামৰ এগৰাকী ছাত্ৰীয়ে বিশ্বনাথৰ যি জৱাহৰ নবোদয় বিদ্যালয় সেই জৱাহৰ নবোদয় বিদ্যালয়ৰ পৰা ইতিমধ্যে উত্তীৰ্ণ হৈছে আৰু এই মুহূৰ্তত সেইগৰাকী মেধাৱী ছাত্ৰী আমাৰ লগত উপস্থিত আছে। মই পোনে পোনে লোচনা বাস্তুলাৰ লগত কথা পাতিবলৈ যত্ন কৰিম। মই পোনে পোনে তোমাৰ মনৰ অনুভৱ জানিব বিচাৰিছোঁ। নমস্কাৰ, মই এতিয়া খুবেই সুখী আৰু মই এতিয়া মোৰ শিক্ষকসকলো আহিছে তো মোৰ আৰু ভাল লাগিছে কাৰণ তেওঁলোকৰ ছাপোৰ্টৰ কাৰণে মই ইমানখিনি কৰিব পাৰিছোঁ। তো এইটো সুখৰ ক্ষণত তেওঁলোক লগতে থাকিলে মোৰ আৰু ভাল লাগিছে। মাত্ৰ এটা বিষয়তহে 99 নম্বৰ লাভ কৰা হৈছে নিশ্চয়? হয় হয়, বাকীখিনিত ফুল আহিছে। আমাৰ টোটেল 5টা, তাৰ ভিতৰত মোৰ 4টাত 100 আহিছে আৰু ছায়েন্সত মোৰ 99 আহিছে। আগন্তুক দিনত কি পৰিকল্পনা, কেনেধৰণে নিজৰ কেৰিয়াৰটো আগবঢ়াই নিবা? এতিয়ালৈকে ভবা মতে মই এতিয়া দুবছৰ নীটৰ কোচিং কৰিম, তাৰপাছত মই নীট মানে 2024ত দিম। তাৰপিছত যদি ক্ৰেক হয় তেতিয়াতো ভালে, মই MBBS কৰিব বিচাৰোঁ। তাৰপিছত ডক্টৰ হৈ মোৰ UPSC ছাইডতো অকণমান ইচ্ছা আছে। তাৰপিছত পাছলৈ যদি ভালে ভালে চলি থাকে তো সেইমতে যাম। আচলতে এই আছিলে লোচনা বাস্তলা আৰু তেওঁ 500ৰ ভিতৰত 499 নম্বৰ লাভ কৰিছে আৰু দেখিবলৈ পোৱা গৈছে যে উত্তৰ পূৰ্বাঞ্চলৰ ভিতৰতে তেওঁ আচলতে এক ভাল ৰিজাল্ট কৰিছে আৰু কেৱল উত্তৰ পূৰ্বাঞ্চলেই নহয় দেশৰ ভিতৰতে এতিয়া লোচনা বাস্তুলা এতিয়া জিলিকি উঠিছে আৰু 99.80% নম্বৰ লাভ কৰি আচলতে লোচনাই গৌৰৱ কঢ়িয়াই আনিছে আৰু যাক লৈ এতিয়া যি বিশ্বনাথৰ JNB বিদ্যালয় আছে, জৱাহৰ নবোদয় বিদ্যালয়, আচলতে ছাত্ৰ ছাত্ৰীয়ে হওক বা শিক্ষক শিক্ষয়িত্ৰীসকলে হওক আচলতে এতিয়া ধন্যবাদ তুষাৰ। পৰৱৰ্তী খবৰ, গোলাঘাট জিলাত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰা হৈছে গাহৰি মাংসৰ বিক্ৰী। গোলাঘাট আঠখেলীয়া বৰকছাৰীত চোৱাইন ফিভাৰত আক্ৰান্ত 100ৰো অধিক গাহৰি আৰু নিধন হৈছে সেই গাহৰিসমূহ। তাৰ পাছতে তৎপৰ হৈ পৰিছে গোলাঘাট জিলা প্ৰশাসন। গোলাঘাটত সম্পূৰ্ণৰূপে নিষিদ্ধ কৰি দিয়া হৈছে গাহৰিৰ মাংস বিক্ৰী, কিন্তু এছাম দুষ্টচক্ৰই গোলাঘাটৰ পৰা গাহৰিসমূহ কিনি যোৰহাট জিলাত বিক্ৰী কৰাৰ অভিযোগ উত্থাপন হৈছে। সমগ্ৰ যোৰহাট জিলাত সম্পূৰ্ণৰূপে বিক্ৰী বন্ধ কৰাৰ দাবী জনাইছে এছাম লোকে এই গাহৰিসমূহৰ। গোলাঘাটৰ গাহৰিবিলাক নি বৰ্তমান যোৰহাটত বিক্ৰী হৈ আছে, কিন্তু আমাৰ গোলাঘাট ডিষ্ট্ৰিক্টত বনোৱা বন্ধ কৰিছে। বিশেষকৈ আমি এতিয়া বিজনেছ মানুহ, আমি বৰ্তমান আমি গাহৰি কাটো আৰু পালনো কৰোঁ, গতিকে আমাৰ আজি বজাৰখন বন্ধ বুলি কালি ঘোষণা কৰিলোঁ, গতিকে আজি আমাৰ মাংস কটা নাই। গতিকে আমি মাংস কাটিয়ে পৰিয়ালটো চলাই আছিলোঁ বা ঘৰখন চলি আছিলে, এতিয়া বন্ধ কৰি দিলে আমাৰতো বেলেগ বিজনেছ কৰিব লাগিব। গাহৰি মাংসটো এতিয়া আমি বৰ্তমান চলি আছিলোঁ আৰু ভৱিষ্যতটো চলিব পৰা উপায় চাগে ৰাইজে নিদিব পাৰে বা প্ৰশাসনে এই বিষয়ে কি ডিচিশ্যন লয়, যাতে যদি গোলাঘাটৰ গাহৰিখিনি যোৰহাটত কাটিব পাৰিছে, যোৰহাটত গাহৰিখিনি চলি আছে, সেইটো যদি বন্ধ কৰিব পাৰে তেতিয়া আমি সকলোকে যদি একপক্ষ হওঁ তেতিয়া এই বেমাৰটো নাহিবও পাৰে। পখিলাৰ নন্দন কাননত পৰিণত এখন সংৰক্ষিত বনাঞ্চল, বিবিধ ৰঙী পখিলাৰ সমাহাৰ ঘটিছে এই বনাঞ্চলখনত। ওদালগুৰি জিলাৰ খালিংদুৱাৰ সংৰক্ষিত বনাঞ্চলত বছৰৰ জুন জুলাই আৰু আগষ্ট মাহত শোভা বৰ্ধন কৰে ভিন্ন প্ৰজাতিৰ হাজাৰ হাজাৰ পখিলাই। ভূটান সীমান্তত অৱস্থিত প্ৰায় 700 একৰ ভূমি সাঙুৰি আছে এই বনাঞ্চলখন। সুন্দৰ সুন্দৰ পখিলাই পৰ্যটকৰ দৃষ্টি আকৰ্ষণ কৰি আহিছে বহুদিন ধৰি, কিন্তু বনাঞ্চলখনক বন বিভাগে কিংবা চৰকাৰে যেনেদৰে সুৰক্ষা প্ৰদান কৰিব লাগিছিল সেই সুৰক্ষা প্ৰদানত বন বিভাগ তথা চৰকাৰ ব্যৰ্থ হোৱাৰ অভিযোগ উত্থাপন হৈছে। যে খালিংদুৱাৰ অভয়াৰণ্যখনত অকল পখিলা বুলি নহয়, পখিলা দুমাহ তিনিমাহৰ ভিতৰত আপোনাৰ বিভিন্ন প্ৰজাতিৰ পাব, তাৰ লগতে হাতী হওক, বনৰীয়া গৰু হওক, তাৰপিছত লতা বাঘে হওক, লতা মেকুৰীয়ে হওক, তাৰপিছত এনেকুৱা ধৰণৰ বিভিন্ন প্ৰজাতিৰ জীৱ জন্তু আমি ইয়াতে দেখিবলৈ পাইছোঁ। বিভিন্ন ধৰণৰ এতিয়া লাংগুৰ, বাৰাচিংহা যিটো ডাঙৰ প্ৰজাতিৰ হৰিণা, এইবোৰ আমি লক্ষ্য কৰিবলৈ পাইছোঁ, বা ব্লেক লাংগুৰ, গোল্ডেন। আৰু বাতৰিৰ শেষ অংশলৈ যোৱাৰ পূৰ্বে পুনৰ সময় চমু বাণিজ্যিক বিৰতিৰ। ব্যৱহাৰ কৰোঁ আটাইতকৈ